ওদালগুৰি জিলা কারাগারত অঘটন। নিশা কারাগারখনৰ পৰা পলায়ন কৰিলে চাৰিজন হাজুতি। পলাতক হাজুতি চাৰিজন মহম্মদ হাজিমুদ্দিন, মহম্মদ কাজিমুদ্দিন, মুফিদুল ইসলাম, কুদ্দুস আলী। জেলৰ কোৱাৰেণ্টাইন কক্ষত ৰখা হৈছিল হাজুতি কেইজনক। কোভিডৰ বাবে জেলখনত স্থাপন কৰা হৈছিল কোৱাৰেণ্টাইন কক্ষ। আৰু যোৱা 18 জুলাই তাৰিখে ওৰাঙৰ পৰা গ্ৰেপ্তাৰ হৈছিল মহম্মদ হাজিমুদ্দিন আৰু মহম্মদ কাজিমুদ্দিন। 23 জুলাই তাৰিখে ওদালগুৰিৰ পৰা গুৰুচুৰি ওচৰত গ্ৰেপ্তাৰ হৈছিল মুফিদুল ইসলাম আৰু কুদ্দুস আলী। ইতিমধ্যে আৰক্ষী সূত্ৰ জানিবলৈ দিয়া মতে ইয়াৰ মাজত এজনক গ্ৰেপ্তাৰ কৰা হৈছে যদিও পলাতক অৱস্থাত আছে অইন 3জন। এই ক্ষেত্ৰত চাওঁ আহক আমাৰ এক বিশেষ প্ৰতিবেদন। ঘটনাটো যোৱাকালি নিশা হয়তো 12:30-1 বজাৰ ভিতৰত চাৰিজন হেৰি মানে হাজুতি তেখেতসকল মানে কোৱাৰেণ্টাইন ৱাৰ্ডত ৰখা হৈছিলে আৰু তাতে তেওঁলোকে ভেণ্টিলেটৰ হেৰি কৰিছিলে মানে ব্ৰেক কৰি পেলাই ওলাই যাবলৈ কাৰণে হেৰি হ'ল আৰু তেওঁলোকৰ হেৰি মেইন এজনৰ আছিলে চুৰি কেছৰ হেৰিয়ে মানে 457-380 আছিলে আৰু দুজন ভাই ককায়েক আৰু দুজন আছিলে আপোনাৰ সেই এনিমেল ট্ৰেন্সফাৰ্ছৰ হেৰি চুৰি কেছৰ টোটেল 4জন গৈছিল সাধাৰণ গোচৰত কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে আমি লগে লগে হেৰি উপমূলক জনোৱা হৈছে তেওঁলোক ধৰাৰ কাৰণে ব্যৱস্থা হেৰি কৰা হৈছে চিচিটিভি কিবা আছে নেকি জেলখন এতিয়ালৈকে হোৱা গৈ নাই চিচিটিভি ঠিক আছে স্যার হেৰি অফ পেপাৰ